পুনৰ এটি নতুন ভিডিঅ' লৈ আমি আপোনালোকৰ ওচৰলৈ আহি গ'লোঁ। আজি দিম আমি ভৃগু কাশ্যপ, প্ৰিয়ম পল্লৱী আৰু ভাইটি মিউজিক কোম্পানী এটি নতুন খবৰ। বন্ধু বান্ধৱীসকল, আপোনালোকে যদি আমাৰ চেনেলটো আজি নতুনকৈ ভিজিট কৰিছে, প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰি লগত থকা বেল আইকনটো বজাই দিবলৈ নাপাহৰিব। এতিয়ালৈকে যদি আপোনালোকে আমাৰ ভিডিঅ' এটা লাইক কৰা নাই, প্লিজ আপোনালোকে এটা লাইক কৰি দিয়ক। বলগতে দেৰি নকৰি আৰম্ভ কৰিছোঁ আমাৰ ভিডিঅ'টো। যোৱা কেইদিনমান ধৰি ভৃগু কাশ্যপ অসুস্থ হৈ আছিল আৰু বৰ্তমান তেখেত সুস্থ। আৰু আজি আমি আপোনালোকক ক'ম ভৃগু কাশ্যপ, প্ৰিয়ম পল্লৱী আৰু ভাইটি মিউজিক কোম্পানী এটি নতুন আপডেট। আপোনালোকে যিসকলে নাজানে ভাইটি মিউজিক কোম্পানীৰ কথা, আমি ক'ব বিচাৰিছোঁ যে ভাইটি মিউজিক কোম্পানী হ'ল নৰ্থ ইষ্টৰসকলতকৈ ধনী ইউটিউবাৰ হয়। আৰু ভাইটি মিউজিক কোম্পানীৰ অনাৰ হ'ল মুস্তাফিজুৰ ৰহমান। মুস্তাফিজুৰ ৰহমানৰ এটি ব্লগ চেনেলো আছে আৰু তেখেতৰ ভাইটি মিউজিক বুলি বহুকেইটা চেনেলো আছে। আৰু মুস্তাফিজুৰ ৰহমানে তেখেতৰ নিজৰ ছ'চিয়েল মিডিয়া হেণ্ডেল থ্ৰ আৰু তেখেতৰ ইউটিউব চেনেলৰ জৰিয়তে জনাই দিছে যে অতি সোনকালে ভৃগু কাশ্যপ, প্ৰিয়ম পল্লৱী আৰু তেখেতৰ নতুন নতুন গান আহিব। আৰু ভৃগু কাশ্যপ আৰু ভাইটি মিউজিক কোম্পানী বৰ্তমান লগ হৈ এটি নতুনকৈ গান ওলাব আৰু অতি শীঘ্ৰে আপোনালোকে শুনিবলৈ পাব ভাইটি মিউজিক কোম্পানীৰ লগত ভৃগু কাশ্যপৰ এটি গান। কিন্তু গানটো কেতিয়া ৰিলিজ হ'ব সেই কথা এতিয়ালৈকে আমাক জনাই দিয়া নাই, যদিও অতি শীঘ্ৰে আপোনালোকে শুনিবলৈ পাব আপোনালোকে ভাইটি মিউজিক কোম্পানীৰ লগত ভৃগু কাশ্যপৰ এটি নতুন গীত। আপোনালোকে সদায় আমাৰ চেনেলৰ মাধ্যমেৰে এনেকুৱা নতুন নতুন খবৰ পাই যাব, সেইবাবে আপোনালোকে আমাৰ চেনেলটো ভিজিট কৰি থাকিবলৈ নাপাহৰিব। লগ পাব আকৌ নেক্সট ভিডিঅ'ত। এতিয়ালৈ নমস্কাৰ।